under recruitment process. 31st person, all vacancy will be there. At April, we do not have to pay double salary. হেল্ল' এভৰি ওৱান, আপোনালোকক বেছি ভাল খবৰটো ইতিমধ্যে মই দিবলৈ গৈ আছোঁ, মানে দিছোঁ। যোৱাকালি যিটো ভিডিঅ' দিছিলোঁ মই, এই সকলো আপডেট আপোনালোকে পাইছে হ'বলা, যোনে যোনে চাইছে তেওঁলোকে বুজি পাইছে হ'বলা। আমাৰ অসম চৰকাৰ ফালৰ পৰা যিখিনি পথ খালী হ'বলৈ গৈ আছে সেইখিনি আপোনালোকে মানে নিশ্চয় গম পাইছে হ'বলা। মই জানো অসম পুলিচৰ যিখিনি পথ খালী হ'বলৈ গৈ আছে, মানে 22 ছেপ্টেম্বৰ পৰা যিখিনি মানে ইণ্টাৰভিউ হ'ব, ৰিক্ৰুটমেণ্ট হ'বলৈ গৈ আছে, মানে ইণ্টাৰভিউ হ'বলৈ গৈ আছে অসম পুলিচৰ ফালৰ পৰা বন্ধু বান্ধৱীসকল। কিন্তু বন্ধু বান্ধৱীসকল, আপোনালোকৰ মনত প্ৰশ্ন আহিব পাৰে যে অসমৰ কি কি প্ৰব্লেমে কি কি হ'ব পাৰে, অসম পুলিচৰ বাবে কি পদৰ বাবে মানে কি হ'বলৈ গৈ আছে, তাৰে মই আপোনালোকক মানে এই ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকক অলপ কিছু তথ্য, কিছু কথা আপডেট দিবলৈ। বন্ধু বান্ধৱীসকল, আপোনালোকে মানে নতুন যিটো ৰিক্ৰুটমেণ্ট ল'ব চৰকাৰে, আপোনালোকক সেইটোৰ কথা লৈ মানে আপোনালোকে প্ৰিপেৰেশ্যন কৰিব পাৰে, যাতে সেইটো লৈ মই এই ভিডিঅ'টো লৈ আহিছোঁ আপডেট হিচাপে। আৰু বন্ধু বান্ধৱীসকল, কিছুমানে গমে পায় কিছুমান আপডেটবিলাক মানে চেঞ্জ হৈ থাকে, কিছুমান বস্তু চেঞ্জ হোৱাৰ লগে মানে কিছুমান বস্তু চেঞ্জো নহয়। সি এনেদৰে আগৰ দৰে মানে যিখিনি ছিষ্টেম থাকে সেই ছিষ্টেমতে থাকি যায়, কিছুমান বস্তুহে মানে আপডেট হয়। মই মানে নিজে আসাম পুলিচ কামাণ্ডত কৰোঁ, এইটো কাৰণত কিছু এক্সপিৰিয়েঞ্চ আছে আৰু হ'ল কিছু বছৰ, 10-12 বছৰটো হৈয়ে গৈছে, এইটো কাৰণত মানে মোৰ এক্সপিৰিয়েঞ্চটো মানে আছে আৰু কিছুমান, এইটো কাৰণত মই আপোনালোকক কিছু আপডেট লৈ আহিছোঁ এই ভিডিঅ' যোগেদি। বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকে সেই অসম পুলিচ কামাণ্ডো বা অসম পুলিচত ABUBGA মানে পত্নলাগিয়া এইটোত মানে আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে, মই ভিডিঅ'টো চাব। কিছুমান বন্ধু বান্ধৱীসকল এই পদটোত মানে মেট্ৰিক পাছৰ বাবে থাকিব, কিছুমান হাই ছেকেণ্ডেৰী পাছৰ বাবে থাকিব, কিছুমান মানে গ্ৰেজুৱেটৰ বাবে থাকিব। যিখিনি হাই ছেকেণ্ডেৰী পাছ কৰা থাকিব বন্ধু বান্ধৱীসকল, আপোনালোকে চাপ'জ ছায়েন্স ষ্ট্ৰীমত আপোনালোকে হাই ছেকেণ্ডেৰী কৰি থৈছে, আপোনালোকে APRO মানে APRO পষ্টটোত আপোনালোকে পাব পাৰে ৰেডিঅ' অৰ্গেনাইজেশ্যনত, আপোনালোকে মানে এপ্লাই কৰিব পাৰিব। আৰু যেনে আপোনালোকৰ 10 পাছ 12 পাছ ABUB এইবিলাক পদটোৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকৰ বয়স যদি নতুনকৈ 18 বছৰ বয়স পাৰ হৈছে, আপোনালোকে কনষ্টেবল পদটোৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব বন্ধু বান্ধৱীসকল। আৰু বন্ধু বান্ধৱীসকল, যদি আপোনালোকে ডিগ্ৰী গ্ৰেজুৱেট কৰি মানে ৰাখি থোৱা আছে, আপোনালোকে SIৰ বাবে APRৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। UBSI হ'ব পাৰিব, ABSI হ'ব পাৰিব, আপোনালোকে যদি গেজেট কৰি থৈছে। বিশেষকৈ ছায়েন্স ষ্ট্ৰীমৰ কাৰণটো হ'ল APRৰ কাৰণত মানে খুব দৰকাৰ, ছায়েন্স লগা হৈ যায় মানে। ফৰেষ্ট গাৰ্ডটোৰ বিষয়লৈ আপোনালোকে গ্ৰেজুৱেট ষ্ট্ৰীম লাগিব, চ' আপোনালোকে ফৰেষ্ট গাৰ্ড যিটো অফিচাৰ লেভেল, এইটো কাৰণত গ্ৰেজুৱেট লাগিব মানে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো। কিন্তু যিখিনি পদ থাকিব, যিখিনি এপ্লাই হ'বলৈ গৈ আছে, এইবিলাক ক্ষেত্ৰত আপোনালোকে কি হ'বলৈ গৈ আছে বহুতে নাজানে, চ' আপোনালোকে চাই যাই থাকিব। নতুনকৈ ল'ৰা ছোৱালী প্ৰিপেৰেশ্যন কৰি আছে, নতুনকৈ আৰম্ভ কৰি আছে আপোনালোকে নিশ্চয় নহয় জানো। মানে কি হ'ল বন্ধু বান্ধৱীসকল, আমাৰ অসমৰ ল'ৰা ছোৱালীক প্ৰায় ডিফেন্সৰ কাৰণে মানে ইমান ইণ্টাৰেষ্ট নাথাকে। যিখিনি ল'ৰা ছোৱালীবোৰ থাকে সেইখিনিতো সৰুৰে পৰা মানে ইণ্টাৰেষ্টটো দি থাকে, প্ৰিপেৰেশ্যনটো কৰি থাকে বাৰু। মানে কি হ'ল, এজন ল'ৰা ডাঙৰ শিক্ষা এডুকেশ্যন কোৱালিফিকেশ্যনটো মানে গেজেট কৰি ৰাখি একেবাৰে তাৰ এইমছ লৈ আছিলে, এই এইমছটো মানে টাৰ্গেটটো পূৰণ কৰিব নোৱাৰি মানে আমাৰ ডিফেন্সৰ লাইনলৈ উভতি আহে। মানে সেইখিনি ল'ৰা বহুতে মানে নজনাকৈ থাকে, গতিকে এই ভিডিঅ'টো আপোনালোকক আপডেট হিচাপে মানে লৈ আহিছোঁ আপোনালোকে চাব। বন্ধু বান্ধৱীসকল, যিখিনি ABUB কামাণ্ডো হ'বলৈ গৈ আছে, এইটো কাৰণত প্ৰথমে ফিজিকেলটো মষ্ট ইম্পৰ্টেণ্ট। মানে কি হ'ল, শিক্ষা অৰ্হতা
টেন পাছৰ বাবে। আৰু বন্ধু বান্ধৱীসকল যিখিনি মানে ডিগ্ৰী পাছ কৰি আছে, ছাপোজ আপোনালোকে ভাবিছে গ্ৰেজুৱেট আছে নহয় জানো, আপোনালোকে এছ আইৰ বাবে এছ আই এ বি এছ আই ইউ বি এইটো কাৰণত আপোনালোকে এক্সাম প্ৰথমে ৰিটেন টেষ্ট দিব লাগিব, ৰিটেন এক্সাম দিব লাগিব। বন্ধু বান্ধৱীসকল আপোনালোকৰ ৰিটেন টেষ্টটো মানে এক্সামটো পাছ কৰাৰ পিছতহে নেক্সট লেভেল যিটো পজিশ্যন যিটো ছিষ্টেম সেইমতে আহিব। গতিকে বন্ধু বান্ধৱীসকল এডুকেশ্যন লেভেল হিচাপত কোনটো পষ্ট কি হিচাপত কি আহিব নেক্সট লেভেলৰ বাবে আপোনালোকে প্ৰিপেৰেশ্যনটো ৰাখিব। কাৰণ ইফালে ফিজিকেলটো ক'বলৈ গ'লে বেছি টান বুলিও ক'ব নোৱাৰি আৰু বেছি সহজ বুলিও ক'ব নোৱাৰি আমাৰ অসম পুলিচৰ ফিজিকেলটো ভালেও মানে কি হ'ল আমাৰ অসমৰ ল'ৰা ছোৱালীৰ কাৰণে ফিজিকেলটো ইমান টানো নহয় ইমান টাফো নহয়, কিন্তু বাহিৰৰ ল'ৰা ছোৱালী যদি কৰিবলৈ আহে তেতিয়া আমাৰ অসম পুলিচৰ ইণ্টাৰভিউটোত মানে তেওঁলোকে বহুত কিছু টান পায়। কাৰণ বাহিৰৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমাৰ অসম পুলিচৰ ফিজিকেলটো বহুত টান হয়। আমাৰ অসমৰ ল'ৰা ছোৱালীৰ বাবে ফিজিকেলটো ইমান টান নহয় বন্ধু বান্ধৱীসকল। মানে কি হ'ল আমাৰো বন্ধু বান্ধৱী আছে, যদি এক ছেকেণ্ডৰ ভেলুটো আপোনালোকে বুজিবলৈ চেষ্টা কৰে সেইদিনাখন ইণ্টাৰভিউ দিনাখন যদি আপোনালোকে প্ৰেক্টিচ নকৰাকৈ যদি ইণ্টাৰভিউ দিবলৈ আহে সেই তেতিয়া আপোনালোকে বুজি পাব এক ছেকেণ্ডৰ ভেলু কিমান, বুজিছে বন্ধু বান্ধৱীসকল। গতিকে নিজকে মানে তৈয়াৰী ৰাখক, প্ৰেক্টিচ ৰাখক, অলৱেজ পৰিশ্ৰম কৰক, এইবোৰ কথা কিন্তু আপোনালোকে মনত ৰাখিব দিয়ে বন্ধু বান্ধৱীসকল। মানে কি হ'ল কিছুমান ৰানিংটোত মানে কিছুমান নাম্বাৰ নাথাকে, কিছুমান ল'ৰা ছোৱালী আছে কিছুমানে যে এছ এছ চিৰ কাৰণে তৈয়াৰী কৰি ৰাখিছে তেওঁলোকে এইটো বিষয় লৈ বহুত কথা মানে জানে আৰু, যেনিবা কিছুমান ৰিটেন পৰীক্ষাত যদি ভাল কৰি লয় তেওঁলোকে মানে জানে যে ৰানিঙত নাম্বাৰ নাই গতিকে ৰিটেনত মই ভালকৈ ৰিজাল্ট কৰিম বুলি। মানে কি হ'ল বন্ধু বান্ধৱীসকল এইখিনি আমাৰ অসমৰ ল'ৰা ছোৱালী ইমান ভালদৰে মানে প্ৰিপেৰেশ্যন কৰি ৰাখিব নোৱাৰে, গতিকে নিজকে সুস্থ ৰাখক, ফিজিকেল ভাল ৰাখক আৰু তৈয়াৰী ৰাখক বন্ধু বান্ধৱীসকল। এইটো ক্ষেত্ৰত এইটো কাৰণত আমাৰ অসম পুলিচত আমাৰ ল'ৰা ছোৱালী অসমৰ ল'ৰা ছোৱালী কম্পিটিশ্যনত গৈ আছে আমাৰ ফিজিকেল লৈ মানে, গতিকে তৈয়াৰী ৰাখক। যদি আপোনালোকে নিজৰ পৰিশ্ৰম নিজৰ প্ৰেক্টিচটো পালা মাৰি থাকে নিজৰ অসম পুলিচৰ এপ্লাইৰ বাবে ফিজিকেল ট্ৰেইনিঙৰ বাবে যদি আপোনালোকে নিজৰ প্ৰেক্টিচটোত যদি পালা মাৰি ৰাখে পালা মাৰি থয় তেতিয়া আপোনালোকে ইণ্টাৰভিউ দিনাখন এক ছেকেণ্ডৰ ভেলুটো বুজি পাব। এক ছেকেণ্ডৰ কাৰণে আপুনি যদি দেৰি হৈ যায় আপোনাৰ আগত এক ছেকেণ্ডৰ কাৰণত কিমান আগত যে মানুহ ল'ৰাবোৰ গুচি যাব আপুনি ভাবি তত নাপাব মানে। বন্ধু বান্ধৱীসকল মই এই ভিডিঅ' বনোৱা কাৰণ এইটোৱে যে আপোনালোকে ৰানিং কৰক, প্ৰেক্টিচটো ৰাখি ৰাখক আৰু এপ্লাই যিদিনাখন তাৰিখ আহিব ইণ্টাৰভিউ আপোনালোকে যেতিয়া এপ্লাই কৰিব তাতে আপোনালোকেতো পাবই গমে পাব। চ' আপোনালোকে সদায় নিজকে তৈয়াৰী ৰাখক সেইটো দিনৰ বাবে, আহি আছে বেছি দিন নাই আৰু। মানে কি হ'ল বন্ধু বান্ধৱীসকল ৰানিং হ'বলৈ গৈ আছে বেছিভাগ ল'ৰা ছোৱালীৰ বাবে, মানে কি হ'ল বন্ধু বান্ধৱীসকল এতিয়াৰে পৰা যদি আপোনালোকে প্ৰিপেৰেশ্যনটো ৰাখি ৰাখে বহুত মানে বৰ সহজ হ'ব আপোনালোকৰ কাৰণে। কাৰণ আপুনি যদি এদিন দৌৰা নাই আপোনাৰ আগত এশজন ল'ৰা আগত থাকিব। কাৰণ বন্ধু বান্ধৱীসকল ৰানিংটো এনেকুৱা বস্তু হয় আপুনি যিমান টাইম দিব আপোনাক ইমান সহজত আনিব, টাইমটো মানে কমাই দিব প্ৰেক্টিচটো ৰাখিলে। অসম পুলিচত ইণ্টাৰভিউ দিওঁতে আপোনালোকে নাম্বাৰ ওৱান ল'ব লাগিব আৰু টাইমটো মেকআপ কৰিব লাগিব, টাইমটো যিমান পাৰে কমাব ৰানিংটোতেই মষ্ট প্ৰবেবলি ৰানিংটো মষ্ট। বন্ধু বান্ধৱীসকল অকল আপোনালোকে ৰানিং কৰি 14 দিনটোত মানে পাছ কৰিলে আপোনালোকে চাকৰি নাপাব, তাৰপিছত বহুত কিছু মানে আছে আৰু। পাৰিলে আপোনালোকে 10.5 মিনিট বা 10 মিনিটতে হেক কৰিব লাগিব। মানে কি হ'ল এনে টাইমত ল'ৰা ছোৱালীৰ সংখ্যা বহুত আহি গ'ল, মানে কি হ'ল কম্পিটিশ্যনৰ যুগ, গতিকে প্ৰিপেয়াৰ ৰাখক বন্ধু বান্ধৱীসকল। আপোনালোকে জানেনে লং জাম্পত 80% 90% মাৰে আজিকালি লং জাম্প, ইজিলি মাৰে। 20% যিসকল নোৱাৰে তেওঁলোকে মানে প্ৰব্লেমত পৰি যায়। আজি বন্ধু বান্ধৱীসকল আপোনালোকে যিসকলে ভিডিঅ'টো চাইছে মই আগতেও কৈছিলোঁ আপোনালোকক যে আপোনালোকে নিজকে প্ৰিপেৰেশ্যন কৰি ৰাখক আৰু মোৰ ভিডিঅ' যোগেদি যদি আপোনালোকে চাই থাকে নতুন নতুন আপডেট পাই থাকিব নহয় জানো বন্ধু বান্ধৱীসকল। আপোনালোকে বন্ধু বান্ধৱীসকল
ইণ্টাৰভিউ দিনটো যিটো হাই কম্পিটিশ্যন হ'ব এইটো কাৰণত আপোনালোকে অলপো ভয় কৰিব নালাগে। যিমান পাৰে নিজকে প্ৰেক্টিছ ৰাখক আৰু ইণ্টাৰভিউ দিনৰ বাবে আপোনালোকে এতিয়া নিজকে প্ৰেক্টিছ ৰাখক, অপেক্ষা কৰক। প্ৰেক্টিছটো ৰাখি ৰাখিব তেতিয়া আপোনালোকে নিজৰ সপোনটো পূৰণ কৰিব পাৰিব। আজিলৈ মোৰ ভিডিঅ'টি ইমানে। আপোনালোকক মোৰ ভিডিঅ' চোৱাৰ কাৰণত বহুত বহুত ধন্যবাদ থাকিল আৰু নতুন ভিডিঅ' লৈ আপোনালোকৰ তাত মই উপস্থিত হ'মহি। চ' আজিলৈ ইমানে, ধন্যবাদ। জয় অসম।